ঘৰ মানুহে মু পইচা টকাও নুছে অ হুন কি হল ইয়া পা 10 টকা লৈছিল নি অম কেলে লমাকো ইয়া হিসাবত কমি আছে এটা 10 টকা এটা এ তহেনা দি মেনি বলে কৰ পা পইচা দিছিল মু হে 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 নহ নহ ম হয় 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 চালে গা হিসাবখন বনাই দিব ওপৰ হকমান দি দিবি হকমান মুলি কষ্ট কৰা মানে চা খৰ কৰে নিগনি মাটৰ বকন মিলাই হে তেজি ভাল বুলিলে আমাৰ আকো এ ৰাতি হুতে এ এনেকে হে হুয়ে ইয়া মানুহজনী মাক বাপেকে স্পন্দন গোটৰ মেনেজাৰলৈ দিবলৈ মন কৰিছে ছাৰৰ ঘৰৰ কোনো মহিলা নাই নেকি মা আছিল ঢুকাল ছাৰে মানে বিয়া পতা নাই মোবাইলটো কিনি দিয়ে তই তোৰ জীৱনৰ ডাঙৰ বানান গীতালী কলিতা এ গীতালী কলিতা গোবোৱা নাই বান্দ্ৰাত চিন্তাত গ'ল গাহৰিজনীও গ'ল আচলতে বিজু ভাই মেনেজাৰে মোৰ চব লৈ গ'ল কি ভুল কৰিছিল মা দেউতাই মোৰ মা দেউতা মই এজনীয়ে ছোৱালী ভাল ল'ৰা এটালৈ বিয়া দিবলৈ চাবই তই যদি কিবা এটা কৰিলিহেঁতেন তোৰ কথা কেতিয়াবাই মই ঘৰতকৈ এজৰি হ'লোহেঁতেন আজি মই দুখীয়া ঘৰৰ কাৰণে তই মোক কেনেকৈ ক'লি আমাৰ এখেতে নমাহে দৰমহাই পোৱা নাই গোটৰ পইচাকেইটাই কোনোমতে ঘৰখন চলাই আছো এখেতে সদায় পইতা ভাত খাই খাই কামলৈ ওলাই যায় এতিয়া মেনেজাৰক পৰাস্ত কৰাটোৱে হৈছে আমাৰ প্ৰধান উদ্দেশ্য গতিকে হে বীৰসকল মোৰ এটা আইডিয়া আছে এক ৰাতিৰ ভিতৰত আমি ৰজা মানুহজন দেই